কি খবৰ প্ৰিয় দৰ্শক, আশা কৰিছো ভালে আছে। আজি ৰাতিপুৱা আহিলো ওচৰৰে বা এজনী ঘৰৰ পৰা গাখীৰ নিব। বাজনীয়ে বোলে ধুনীয়াকৈ গাখীৰ চাহ একাপ বনাইছো, খায়ো যোৱা। গাখীৰ চাহ দেখি আৰু ৰ'ব পাৰিনে। তাৰ পিছত মই ভাল পোৱা চিৰা আৰু দৈ দিলে। জানেই বাজনীয়ে মই বিৰাটে ভাল পাওঁ বুলি। ভাত এথালি মাৰি গৈছিলো যদিও চিৰা দৈখিনি এৰি থৈ আহিব নোৱাৰিলে। অলপ পিছতে ওলাই আহিছিলো বেংকলৈ, মোৰ কিবা এটা কাম আছিলে। ভাবিলো যে চকীঘাটৰ পৰা আহোঁগে, সকলো গৈ আছে, ইমান যে মোৰ মন গৈছে। আহি হীৰামণি বাহঁতক, চিমৰণহঁতক পালো, খুব বেছি ভাল লাগিছিলে। সিহঁত গৈ আছিলে তেজপুৰ আৰু চকীঘাটতে চবকে লগ পাই অকণমান ফটো উঠিলো। এতিয়া ঘূৰি আহিলো কন্যাকাত খাম বুলিয়ে। দাদাই ক'লে বোলে কি খাওঁ খা। চিকেনত চকু বেছিকে ৰাখো কাৰণে দাদাই মোক প্ৰথমতে কৈছে আজি শনিবাৰ মানে চিকেন খাব নাপায়। এইবোৰ মানে এনে নাটক আৰু তাৰ। সি কোৱা কথাবোৰ মই বৰ ধুনীয়াকৈ শুনিলো আৰু শলাগিলো। তাৰ পিছত ক'লো যে মই কিন্তু চিকেনেই খাম, আজি শনিবাৰ, চিকেন খোৱাটো বেয়া কিন্তু খামেই। তাইৰ দৰে মই আজিও নুডলছ ললো আৰু ললো ম'ম'। ঘূৰি আহোঁতে স্কুলৰ পৰা ভতিজাকো উঠাই ললো, সিহঁতৰ স্কুল উইক চলি আছে। আজি সি প্ৰাইজো পাইছে। আজিলৈ ভিডিঅ'টো ইমানেই, বাই।